নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা কা বালবত কৰৰ জুকেদি অসমত এজন যদি সোমায় মানুহ তেনেহলে পদত্যাগ কৰিম বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে কা সন্দৰ্ভত প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেওঁ কয় যে অহা 45 দিনৰ ভিতৰত স্পষ্ট হ'ব আবেদনকাৰীৰ সংখ্যাগত হিচাপ আনহাতে আন্দোলনৰ হলনি প্ৰতিবাদকাৰীক আদালতৰ দ্বাৰস্থ হোৱাৰহে পৰামৰ্শ মুখ্যমন্ত্ৰীৰ দেখত কা বলবত হোৱাৰ পিছৰে পৰা কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান কৰো অসম ছাত্ৰ সংঘৰ কাৰ বিৰোধিতাৰে আজি উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিব আছে পুৱাই দিল্লীলৈ ৰাওনা আছুৰ মুখ্য উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্য আছুৰ সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা কা বলবতৰ পাছতে ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা প্ৰতিবাদৰ আশংকাত জনতা ভৱনত কটকটীয়া নিৰাপত্তা সমগ্ৰ গুৱাহাটী চুকে কোণে নিশ্চিত্ৰ নিৰাপত্তা ব্যৱস্থা ৰাজ্যৰ বিভিন্ন প্ৰান্তত কটকটীয়া নিৰাপত্তা যিকোনো প্ৰকাৰে প্ৰতিবাদ উঠাৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ কা বলবতৰ পাছতে গুৱাহাটীৰ আৰক্ষী আয়ুক্তই 16টাকৈ ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিছে জাননী কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰতাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰি এই জাননীত প্ৰকাশ কৰিছে সৰ্বাত্মক হৰতালে ক্ষয় ক্ষতি কৰিব পৰা ৰাজহুৱা ব্যক্তিগত যিকোনো সম্পত্তিৰ ক্ষতিসাধন অবৈধ বুলি জাননীত উল্লেখ কৰিছে শিৱসাগৰৰ ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল একাংশ লোক বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰুদ্ধে চলিলে প্ৰতিবাদ হোজাইত বিধায়ক রামকৃষ্ণ ঘোষক কা সন্দৰ্ভত প্ৰতিক্ৰিয়া কাক লৈ আমাৰ উৎসাহিত হোৱাৰ দৰকাৰ নাই এই সন্দৰ্ভত হিন্দু বেংগলী সমাজে একো ভবা নাই ইয়াৰ পৰা একো পাবলৈ নাই গতিকে কাক লৈ অপপ্ৰচাৰ কৰাসকলৰ ৰাজনৈতিক উদ্দেশ্য আছে বুলিও ব্যক্ত কৰিছে বিধায়কগৰাকীয়ে শিৱসাগৰত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰা কৃষক মুক্তিৰ কেইবাগৰাকীও নেতা কৰ্মীক আটক মঙলবাৰে শিৱসাগৰৰ ৰাজপথৰ পৰা আটক কৃষক মুক্তি কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকাক দেশজুৰি কা বলবতৰ পিছতে ৰাজ্যজুৰি এতিয়া প্ৰতিবাদৰ জোৱাৰ মঙলবাৰে ছয়গাঁৱৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত আছুৱে কৰিছে উত্তাল প্ৰতিবাদ আৰক্ষীৰ বাধাৰ পিছতো নাগৰিকত্ব সংশোধনী আইনৰ প্ৰতিলিপি দাহ কৰি আছুৱে কৰিছে প্ৰতিবাদ ৰাজপথৰ আন্দোলনৰ সমান্তৰালকৈ আইনী যুঁজ কৰি যোৱাৰো হুংকাৰ আছুৰ আৰ্য বিদ্যাপীঠত মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ উত্তাল প্ৰতিবাদ কাৰ প্ৰতিলিপি দাহ কৰি মহাবিদ্যালয়খনৰ ছাত্ৰ সমাজে সাব্যস্ত কৰে প্ৰতিবাদ লগতে বি বৰুৱা কলেজতো শিক্ষাৰ্থীসকলে কাৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ ডিব্ৰুগড়ৰ বগীবিলত এ জে ৱাই চি পি উত্তাল প্ৰতিবাদ কা বাতিলৰ দাবীত 52 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি শকতসত্ৰীয় প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদস্থলীত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ হতাহতিৰ সৃষ্টি হয় ৰহাটো কাৰ বিৰুদ্ধে আছু যুৱ ছাত্ৰ পৰিষদ আৰু তিৱা ছাত্ৰ সংগঠনৰ উত্তাল প্ৰতিবাদ ৰহা আঞ্চলিক ছাত্ৰ সন্থা আৰু তিৱা ছাত্ৰ সন্থাই ৰহা কলেজ গেটৰ ৰাষ্ট্ৰীয় পথৰ ওপৰেদি আৰু যুৱ ছাত্ৰ পৰিষদে ৰহাৰ নতুন চাৰিআলিত প্ৰতিলিপি দাহ সাব্যস্ত কৰে প্ৰতিবাদ কা বলবৎ হোৱাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক প্ৰাঞ্জল কলিতাৰ ৰাজ্যত পূৰ্বতকৈ অধিক তীব্ৰতৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকগৰাকী ৰঙিয়াত সংবাদমেল পাতি এই মন্তব্য ছাত্ৰ মুক্তি নেতাগৰাকীৰ ৰাজ্যজুৰি কাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ অব্যাহত মঙলবাৰে নলবাৰী চহৰতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী চহৰ সমিতিৰ উদ্যোগত কাৰ প্ৰতিলিপি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৰ সদস্যসকলে নাগৰিকত্ব সংশোধনী আইন বলবৎ হোৱাৰ পিছতে ৰঙিয়াত আছুৰ প্ৰতিবাদ নাগৰিকত্ব সংশোধনী আইনৰ প্ৰতিলিপি দাহ সংগঠনটো কা আইন কোনো কাৰণতে মানি লোৱা নহ'ব বুলি হুংকাৰ সংগঠনটো কা বলবতক লৈ পূৰ্বতে গোচৰ দিয়া আছিল যদিও পুনৰ গোচৰ তৰিব বিৰোধী দলপতিতে প্ৰকট শইকীয়াই নাগৰিকত্ব সংশোধনী বিধেয়কখন এখন জঘন্য সংবিধান বিৰোধী আইন বুলি আখ্যা বিৰোধী দলপতিগৰাকীয়ে কা সন্দৰ্ভত গুৱাহাটী সমষ্টি বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ প্ৰতিক্ৰিয়া কাৰ আছিলালৈ বহুতে নেতা হ'ল সুযোগ আৰু সুবিধা লাভৰ বাবেহে কা আন্দোলন কৰিছিল একাংশই কাৰ নাটকখনে লোকসভা নিৰ্বাচনত কোনো প্ৰভাৱ নেপেলায় বুলি মন্তব্য কৰে প্ৰাৰ্থীগৰাকীয়ে শিৱসাগৰ চৰাইদেউত মুখ্যমন্ত্ৰী বিকাশৰ যাত্ৰা শিৱসাগৰত 465 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে মঙলবাৰে 13 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ডিমৌৰ ৰাইছে গ্ৰাম্য ষ্টেডিয়ামখনো উদ্বোধন কৰে অত্যাধুনিক সা সুবিধা থাকিব এই ষ্টেডিয়ামখন জয়সাগৰত আৰক্ষী 25 নং বেটেলিয়নৰ মুখ্য কাৰ্যালয়তো উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে লগতে নাজিৰা চানবছাত ৰপ্তানিমুখী গাহৰি প্ৰক্ৰিয়াকৰণ প্ৰকল্পৰ উদ্বোধন কৰে 452 কোটি টকাৰ আন এটা 32টা প্ৰকল্পৰো উদ্বোধন মুখ্যমন্ত্ৰীয়ে চৰাইদেউত 210 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাহমৰা 10 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ স্পৰ্টছ কমপ্লেক্স 200 কোটি টকাৰে আন 17টা প্ৰকল্পৰ উদ্বোধন কৰে মুখ্যমন্ত্ৰী হাইলাকান্দিত 157 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে লগতে 26 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হোৱা আইনাখাল আনিপুৰ বজাৰ আছিমগঞ্জ পথছোৱাও মুকলি কৰে জিলাখনত 131 কোটি টকাৰ আন 35টা প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে
কংগ্রেসৰ মীৰা বৰঠাকুৰৰ আক্ৰমণৰ লক্ষ্য বিজুলী কলিতা মেধিৰ মীৰা বৰঠাকুৰ টিভি চিয়ৰা নেত্ৰী টিভিত কথা পাতিবলৈ মই ৰাজনীতি কৰা নাই টিভিত উলোৱাৰ উদ্দেশ্য মোৰ নাই ৰাইজৰ উন্নয়ন কৰাহে মোৰ লক্ষ্য এই মন্তব্য কৰে গুৱাহাটী সমষ্টি বিজেপি পাৰ্টিৰ বিজুলী কলিতা মেধিৰ এপিসিসিৰ ৰাজনৈতিক উপদেষ্টা পদত প্ৰদ্যুৎ বৰাক নিযুক্তি লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰদ্যুৎ বৰাক উপদেষ্টা পদত নিযুক্তি দিয়ে এপিসিসিৰ সভাপতি ভূপেন বৰাই মঙলবাৰে এক জাননীযোগে এই কথা প্ৰকাশ কৰে এপিসিসিৰ সভাপতি গৰাকীয়ে কংগ্ৰেছৰ নেতা কেতিয়া পৰিয়ালৰ লোকে নিৰ্বাচন খেলিবলৈ মানা কৰিছে যাৰ বাবে কংগ্ৰেছৰ নেতাই নিৰ্বাচন খেলিবলৈ সাহস কৰা নাই জনসভাত অংশগ্ৰহণ কৰি কংগ্ৰেছ দলৰ কেন্দ্ৰীয় তীব্ৰ সমালোচনা কৰে মন্ত্ৰী অশোক সিংঘালে আমি আমাৰ পাৰ্থিক কিমান হুত জয়ী কৰাব পাৰোঁ তাৰ বাবে প্ৰতিযোগিতা চলি আছে বুলি কয় মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ প্ৰাক্ষণত গৃহ বিভাগৰ বিশেষ নিৰ্দেশনা ৰাজ্যৰ থানাই থানাই বৈধ মাৰণাস্ত্ৰ জমা দিয়াৰ নিৰ্দেশ সময়সীমা বান্ধি দিছে মাৰণাস্ত্ৰগৰাকীক নিৰ্বাচনৰ অধিসূচনা জাৰিৰ পূৰ্বে জমা দিব লাগিব মাৰণাস্ত্ৰ গুৱাহাটী মহানগৰীত 1418 অনুজ্ঞাপত্ৰৰ বিপৰীতে মাৰণাস্ত্ৰ আছে 1739টা বৰ্তমানলৈকে 305টা মাৰণাস্ত্ৰ জমা হৈছে গুৱাহাটী থানাত এতিয়াও চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা সোমবাৰে নিশা পৰ্যন্ত এপিসিসি নেতৃত্বৰ হোৱা আলোচনা চূড়ান্ত নহল কেইবাটাও প্ৰাৰ্থীৰ সমষ্টি এপিসিসিয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকীও প্ৰাৰ্থীক লৈ সন্তুষ্ট নহয় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটি এপিসিসি সভাপতি ভূপেন বৰাই প্ৰস্তুত কৰা তালিকাৰ পৰা বাদ পৰিল কেইবাগৰাকীও প্ৰাৰ্থী প্ৰতিটো সমষ্টিতে হেভিৱেট প্ৰাৰ্থী আগবঢ়োৱাৰ পোষকতা কৰি এতিয়াও চূড়ান্ত কৰা নাই প্ৰাৰ্থী তালিকা নিউজ 18ৰ হাতত পৰা তথ্য অনুসৰি ধুবুৰী সমষ্টিৰ ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব নিশ্চিত অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা এতিয়া আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা হোৱা নাই যদিও কৌশলী স্থিতিৰে কংগ্ৰেছে কেন্দ্ৰীয় নিৰ্বাচনী কমিটীয়ে গ্ৰীণ ছিগনেল দিছে কেইবাগৰাকীও প্ৰাৰ্থীক নগাঁও লোকসভা সমষ্টিত গৌৰৱ গগৈ প্ৰাৰ্থিত্ব দিয়াটো নিশ্চিত কাজিৰঙা লোকসভা সমষ্টিত ৰজলীনা তিৰিকীক দিছে ছিগনেল এটা পৰিয়ালক বেয়াকৈ প্ৰভাৱিত কৰিছে কৰিমগঞ্জত সংঘটিত এই ঘটনাটো আঞ্চলিক পৰিষদ সদস্য কমৰুল ইছলামে প্ৰতিবেশী আব্দুল বাছিতৰ ঘৰত আক্ৰমণ কৰা অভিযোগ উত্থাপন হৈছে ভুক্তভোগী পৰিয়ালৰ এজাহাৰ আৰু ভিডিঅ' ফুটেজৰ ভিত্তিত আৰক্ষীয়ে আটক কৰে কমৰুল ইছলামক ৰাজ্যত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস মঙলবাৰে পুৱতি নিশা ৰহাৰ বগৰীগুৰিৰ পৰা চুৰি হয় চাৰিটাকৈ গৰু বগৰীগুৰিৰ শশী লস্কৰ নামৰ ব্যক্তিজনৰ ঘৰৰ গোহালিৰ পৰা চুৰি হয় গৰু ঘটনা সন্দৰ্ভত ৰহা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালটোৱে এইবাৰ লোকসভা নিৰ্বাচনত ভোটাৰ পাৰ্টি ইণ্টাৰনেশ্যনেল নামৰ পাৰ্টিটোৱে দিব প্ৰাৰ্থী নিৰ্বাচনৰ পূৰ্বে গোৱালপাৰাত দেখা গ'ল ভি পি আই দলৰ কৰ্মী সভা জিলাখনৰ খেলামাৰীস্থিত ৰাজবীৰ পৰশুৰাম ৰাভা সভাকক্ষত এসপ্তাহ ধৰি চলি আছে এই কৰ্মী সভাখন বিৰোধীক তীব্ৰ সমালোচনা মন্ত্ৰী অশোক সিংঘালৰ বিৰোধী দল ঠগ দগাবাজৰ দল বুলি মন্তব্য কৰে অশোক সিংঘালে ৰঙাপাৰাৰ এক জনসভাত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ দলক এনেদৰে তীব্ৰ সমালোচনা কৰে নাগৰিকত্ব সংশোধনী আইন দেশত বলবৎ কৰাৰ পিছত ৰাজ্যজুৰি তীব্ৰতৰ হৈ উঠিছে আন্দোলন তিনিচুকীয়াত পুৱাই চহৰৰ মাছমজিয়াত দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকাত দাহ কৰি সদৌ অসম টাই আহোম ছাত্ৰ সন্থাই সাব্যস্ত কৰে প্ৰতিবাদ 13 সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদান সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ এই সন্দৰ্ভত এই মুহূৰ্তত কংগ্ৰেছৰ টিকটত কোনো নিৰ্বাচন খেলিব নিবিচাৰে চি এ চিত কি হৈছিল আমি সকলো গম পাওঁ পদবীত থকা প্ৰত্যেকজন তথাকথিত নেতাক ছোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খৰ্গেই নিৰ্বাচন খেলিবলৈ নিৰ্দেশ দিছে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনক লৈ ৰঙিয়াত বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য দৰং ওদালগুৰি সমষ্টিত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া জিকিব লগতে 50,000ৰ পৰা 80,000 ভোটৰ ব্যৱধানত বৰপেটা লোকসভা সমষ্টিত মিত্ৰজোঁটে বিজয়ী হ'ব বুলি মন্তব্য কৰে বঙাইগাঁৱত দুৰ্নীতিগ্ৰস্ত লাটমণ্ডল গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ জালত লাটমণ্ডল গেন্দুমোহন নাথ মঙলবাৰে 5,000 টকা উৎকোচ লৈ জালত পৰিছিল লাটমণ্ডল গেন্দুমোহন নাথ কথটৱাৰ শিলপুখুৰী গাঁৱত নিশা দুৰ্বৃত্তই জ্বলালে নামঘৰ এই ঘটনাৰ পিছতে খিলঞ্জীয়া লোকৰ বসতি প্ৰধান গাঁওখনৰ ৰাইজ শংকিত হৈ পৰিছে ঘটনাৰ পাছতে ঘটনাস্থলীত মৰিগাঁও জিলা আৰক্ষী অধীক্ষক উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত তামোলপুৰত জিলা শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ উদ্যোগত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ শৰণীয়া কছাৰীৰ বন্ধ হৈ থকা জনজাতি প্ৰমাণপত্ৰ অতি শীঘ্ৰে মুকলি কৰি দিয়াৰ দাবীত আৰু শৰণীয়া কছাৰীক স্বায়ত্তশাসিত পৰিষদ প্ৰদান কৰাৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ আমিনগাঁৱৰ আজ্ঞাথুৰী ৰেল ষ্টেচনৰ পৰা ৰঙিয়া হৈ নিউ বঙাইগাঁৱলৈ ৰেল লাইন দ্বৈতকৰণৰ শুভাৰম্ভ কৰা হয় মঙলবাৰে আহমেদাবাদৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সযোগে আনুষ্ঠানিকভাৱে ৰেল লাইন দ্বৈতকৰণৰ শুভাৰম্ভ কৰে আই টি এ মাছখোৱাত অনুষ্ঠিত হয় গুৱাহাটী উন্নয়নৰ দিশে এটি সবল খোজ শীৰ্ষক এটি অনুষ্ঠান এই অনুষ্ঠানত উদ্বোধন কৰা হয় 9টা সভাগৃহ 17টা ৰাজহুৱা শৌচাগাৰ আৰু 6খন শ্মশান লগতে আদাবাৰীত নিৰ্মাণ কৰা জাবৰ এম আৰ এফ কেন্দ্ৰও মুকলি কৰে জলসিঞ্চন বিভাগৰ মন্ত্ৰী অশোক সিংঘালে ৰঙাপাৰৰ পাৰ্শ্বৱৰ্তী অঞ্চুমন মন্ত্ৰী অশোক সিংঘালৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে উষ্ম আদৰণি জনায় চতিয়া বিধানসভা সমষ্টিৰ পৰা একাংশ গাঁও নতুনকৈ ঢেকিয়াজুলি বিধানসভা সমষ্টিত অন্তৰ্ভুক্ত হোৱাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চুময়ত উপস্থিত হোৱা মন্ত্ৰীগৰাকীক বড়ো সম্প্ৰদায়ৰ ৰাইজে জনায় উষ্ম আদৰণি
জুনাইদ থানা নিশা উত্তপ্ত পরিস্থিতি মিসিং স্বায়ত্তশাসিত পরিষদৰ প্ৰাক্তন সদস্য সন্মিলিত গণশক্তি অসম দলৰ প্ৰাক্তন নেতা ৰাজু মেডকক আটক কৰে জুনাই আৰক্ষী থানা ঘেৰাও কৰে সমৰ্থকে আদৰ্শ অংগনবাড়ী কেন্দ্ৰৰ ইমান আসনৰ দুৰ্নীতিৰ অভিযোগত আটক ধনুভাঙাৰ দেউখিলা বনাঞ্চলত এটা বন্যহস্তী মৃত্যু হৈছে মঙলবাৰে পুৱা উদ্ধাৰ হয় বন্যহস্তীটোৰ মৃতদেহ নিশা দেউখিলাত নৈ পানীত খাবলৈ নামি পানী খাবলৈ নামাৰ সময়তে উঠিবৰ সময়তে ঢলি পৰে বন্যহস্তীটো অসুস্থ হৈ মৃত্যু হোৱাৰ সন্দেহ কৰিছে বনকৰ্মী